কৰোণাৰ আতংকৰ মাজতে উজনি অসমত সংঘটিত হৈছে এক অলৌকিক ঘটনা। আপুনি হয়তো আজব ঘটনা বহুত দেখিছে, কোনো ঠাইত যদি শিল ফাটি মাটিত সোমাই যায় অন্য কোনো ঠাইত আকৌ আল্লাৰ নাম পাতত জিলিকে। কিন্তু আজি আমি দেখুৱাম এনে এক আজব ঘটনা। উজনি অসমৰ চৰাইদেউ জিলাৰ বহুতো অঞ্চলত সংঘটিত হৈছে এই ঘটনা। বৰহাট চাহ বাগিচা 10 নম্বৰ লাইনত 4 ঘৰ শ্ৰমিকৰ বাসগৃহত নিশা 9 বজাত ঘৰত ব্যৱহাৰ কৰা মচলা পিচা শিলটো পতাত নিজে নিজে থিয় হৈ যোৱা কাৰ্যই অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি কৰিছে। উল্লেখ্য যে কালি 9:09 প্ৰধানমন্ত্ৰীৰ অনুৰোধত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো ঘৰৰ লাইট চাকি বন্ধ কৰি ঘৰৰ সন্মুখত এগছি বন্তি জ্বলোৱা হৈছিল। বৰহাট চাহ বাগিচাটো শ্ৰমিকসকলে চাকি বন্তি জ্বলোৱাৰ পাছতে বাগিচাখনৰ 10 নম্বৰ লাইনত 4 ঘৰ শ্ৰমিকৰ বাসগৃহত শিলৰ পতাসমূহ থিয় হোৱাৰ পৰিলক্ষিত হৈছিল। তদুপৰি শিলৰ পতাৰ ওপৰত শিলটো থিয় হোৱাৰ পাছত ৰাইজে ধূপ ধূনা জ্বলাই বহু ৰাতিলৈকে পূজা অৰ্চনা কৰে। সমান্তৰালভাৱে হাপেখাতিৰ ৰহন চাংমাই গাঁৱৰ একাংশ পৰিয়ালতো একেই ঘটনা সংঘটিত হোৱা ঘটনাই এতিয়া সমগ্ৰ অঞ্চলটোতে চাঞ্চল্য সৃষ্টি কৰা পৰিলক্ষিত হৈছে। সিহঁতৰ পৰা আমাৰ জোঁৱাই এজনে ফোন কৰিলে, দুকমুকালি দেই আমাৰ ছোৱালীজনীলৈ ফোন কৰিলে, ফোন কৰি ক'লে কেলৈ ফোন কৰিছে মা ৰাতিপুৱা, তাৰপৰা ক'লে যে এনেকৈ এনেকৈ বোলে আমাৰ আহিবত পূজা পাঠ কৰিছোঁ, এনেকৈ বোলে শিল পতা ধুই মেলি গা পা ধুই ধূপ ধূনা লগাই পেলাই শিল পতাটো থিয় কৰি চাব, যদি থিয় হৈ যায় থাকিব লাগিব, 3 বাৰলৈকে পৰিব বুলি ক'লে 3 বাৰ তুলি চাব, যদি পৰি যায় তেতিয়া নহ'ব। আমাৰ ইয়াত ল'ৰাটোক মই গা চা ধুৱালোঁ, গা ধুৱাই তেওঁ আহি ধূপ ধূনা দি ফুল তুল দি পিনে পানীত ঘটি লৈ তাৰ ভগৱানৰ নাম কৰি পিনে থিয় কৰাই দিলে একেবাৰতে থিয় হ'ব। ঘটনাটো আজি আজি ৰাতিপুৱা 5টামান বজাত তেওঁবিলাকে নিশা 2টামান বজাৰ পৰাই সেইবিলাক চলি আছে। আপোনালোকে আজি কৰি দিয়ে আজি আজি ৰাতিপুৱা খবৰ পাই পিনে লগালগ গা পা ধুই কৰি দিয়ে। ঋতু গগৈ, ৰিপৰ্ট অসম টুডে'।